ইয়াতে আচলতে ডিব্ৰুগড় তিনিচুকীয়াত আমি যিখিনি আমাৰ ইণ্ডাষ্ট্ৰি আছে তেখেতসকলৰ কথা পাতিম, আৰু লগতে ইয়াতে যিখিনি আমাৰ পি এ চিও আছে, যেনে আমাৰ গেছ কোম্পানী আছে, এ পি এল আছে, ডি চি পি এল আছে, তেওঁলোকৰ লগত আমি কথা পাতিম। আৰু ইয়াতে বিভিন্ন ধৰণৰ আমি কেনেকৈ এমপ্লয়মেণ্ট জেনেৰেট কৰিব পাৰি, এই জিলাখনত বহুত স্কোপ আছে, এই গোটেইখিনি কথা আমি কথা পাতিম। আৰু তাৰ কাৰণে আমি সকলো ষ্টেক হোল্ডাৰক ইয়াতে আমি মাতিছোঁ। গতিকে আমি দুদিনীয়া ভ্ৰমণ আছে এতিয়া আমাৰ তিনিচুকীয়া আৰু ডিব্ৰুগড় নামৰূপ এই অঞ্চলত। ছাৰ, ওৱান কুৱেশ্যন, নিবনুৱা সমস্যাই অসমখনক গ্ৰাস কৰিছে, তো উদ্যোগ ক্ষেত্ৰত নতুন পদক্ষেপ কিবা হাতত লৈছে নেকি? আমি নতুন উদ্যোগৰ ক্ষেত্ৰত ইয়াতে আমাৰ প্লাষ্টিক পাৰ্ক এখন আমি কৰি থোৱা আছে, গতিকে আমি প্লাষ্টিকৰ ব্যৱসায়ীসকলক লৈ আমি এখন ইয়াতে মিটিং পাতিবলৈ লৈছোঁ। আৰু আমি ভাবোঁ যে ইয়াৰ পিছত ইয়াতে প্লাষ্টিক ছেক্টৰত আমাৰ যথেষ্টখিনি লাভ হ'ব আৰু আমাৰ নতুন মানে জেনেৰেট হ'ব, আমাৰ এমপ্লয়মেণ্ট জেনেৰেট হ'ব। আৰু তাৰ উপৰিও আমাৰ ইয়াতে এতিয়া নুমলীগড় ৰিফাইনেৰীত বহুত আমাৰ ইনভেষ্টমেণ্ট হ'ব, বহুত হাজাৰ কোটি টকা তাতে ইনভেষ্টমেণ্ট হ'ব। তেনেকুৱা ধৰণৰ ইয়াতে আমি বিভিন্ন স্ক'প ইয়াতে আছে, সেই কথাবিলাক আছে।